ব্যক্তিসকলৰ কাৰণে আহি গ'ল এখন ডাঙৰ ঘোষণা। আপোনালোকৰ সকলোৱে কৰিব লাগিব, আপোনালোকৰ মৰল প্ৰণৰ জৰিয়তে কিন্তু কৰিব পাৰিব, আপোনালোকে কিন্তু এইখন কামটো বাধ্যতামূলক। চ' কেনেকুৱাকৈ কৰিব নিশ্চয় আপোনালোকক সম্পূৰ্ণকৈ ইউটিউব ভিডিঅ'ৰ মাধ্যমত দেখুৱাম। আপুনি প্ৰথমতে আপোনালোকৰ মৰল প্ৰণৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপুনি চাৰ্চ কৰি দিব UIDAI। এইখিনি লিখি আপুনি চাৰ্চ কৰিব, তলত স্ক্ৰলন কৰিব, দেখা পাব ইয়াতে এটা অপশ্যন দেখা পাইছে UIDAI বুলি এটা, যিখন প্ৰথমটো লিংক আহি যাব সেইখন লিংকত আপুনি ক্লিক কৰিব। আপোনালোকৰ সুবিধাৰ্থে এইখন পেজৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি থ'ম, সেইখন লিংকত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট এইখন পেজত আহিব পাৰিব। এতিয়া চাওক ইয়াৰ পৰা আপোনালোকৰ যিখন লেংগুৱেজ, আপোনালোকৰ লেংগুৱেজটো আপুনি ছিলেক্ট কৰি লৈ ল'ব। যেতিয়া ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ওচৰত অলপ সময় লোডিং ল'ব। এতিয়া চাওক আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ অহাৰ পিছত যদিও কোনো ধৰণৰ এনেকুৱাকৈ এড অথবা পপআপ আহি যায়, জাষ্ট আপুনি ক্ৰছ কৰি দি দিব। দি দিয়াৰ পিছত তলত আপুনি স্ক্ৰল ডাউন কৰিব, দেখা পাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহি যাব। এতিয়া আপোনালোকৰ ওচৰত যিটো লিংক আহিছে আপুনি ইয়াতে ক্লিক কৰিব। যেতিয়া আপুনি ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন আধাৰৰ এখন নতুনকৈ পৰ্টেল মুকলি কৰা হৈছে, সেইখন পৰ্টেলত আপোনালোকৰ ওচৰত এনেকুৱাকৈ পেজটো মুকলি হ'ব। এতিয়া চাওক ইয়াতে লগ ইন বুলি এটা অপশ্যন দেখা পাইছে, আপুনি লগ ইন বাটনত ক্লিক কৰিব। লগ ইন বাটনত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত লগ ইন পেজটো এনেকুৱাকৈ খোল খাব। এতিয়া চাওক ইয়াতে আপুনি দেখা পাইছে ইণ্টাৰ আধাৰ। চ' ইয়াতে আপোনালোকৰ প্ৰথমতে আধাৰ নাম্বাৰটো বহাই দিব, বহাই দিয়াৰ পিছত তলত স্ক্ৰল ডাউন কৰি দেখা পাব ইয়াত এখন কেপচা, ইণ্টাৰ এভভ কেপচা, আপুনি কেপচাটো ইয়াতে বহাই দিব। বহাই দিয়াৰ পিছত তলত দেখা পাব ইয়াতে আপুনি চেণ্ড অ' টি পি, চেণ্ড অ' টি পিত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফোনত এখন অ' টি পি আহি যাব। চ' অ' টি পিটো আপোনালোকৰ ইণ্টাৰ অ' টি পিত বহাই দিব লাগিব। বহাই দিয়াৰ পিছত তলত দেখা পাব ইয়াতে লগ ইন, আপুনি লগ ইন বাটনত ক্লিক কৰি দি দিব। দেখা পাব অলৰেডি মই অ' টি পিটো বহাই দিছোঁ, বহাই দিয়াৰ পিছত জাষ্ট লগ ইন বাটনত ক্লিক কৰিম। লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ অলপ সময় লোডিং ল'ব। লোডিং লোৱাৰ পিছত দেখা পাব আপোনালোকৰ ওচৰত আন এটা পেজ খোল খাব, ইয়াতে দেখা পাব আপোনালোকৰ ফটোটো ইয়াতে শ্ব' হ'ব। চ' এতিয়া চাওক তলত স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত এনেকুৱাকৈ সম্পূৰ্ণকৈ এটা পেজ আহি যাব। এতিয়া চাওক ইয়াতে নতুনকৈ এটা অপশ্যন দিয়া হৈছে ডকুমেণ্ট আপডেট। চ' আপোনালোকৰ সকলোৰে ডকুমেণ্ট আপডেটটো কৰিব লাগিব। আপডেটটো কৰাৰ কাৰণে দেখা পাব ইয়াতে ডকুমেণ্ট আপডেটত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত পেজটো এনেকুৱাকৈ খোল খাব। এতিয়া চাওক সম্পূৰ্ণকৈ এবাৰ ইয়াতে চাই ল'ব। চাই লোৱাৰ পিছত দেখা পাব ইয়াতে কোনসকল ব্যক্তিৰ ডকুমেণ্ট আপডেটটো কৰিব লাগিব, আৰু ইয়াতে কিন্তু এটা ২৫ টকা পে'মেণ্ট কৰিব লাগিব। চ' 25 ৰুপিজটো পে'মেণ্টটো কোনসকল ব্যক্তিৰ কৰিব লাগিব, প্ৰথমতে আপোনালোকে ইয়াতে গাইডলাইনটো ইয়াতে দি আছে, আপোনালোকে চাই ল'ব। চাব ডিয়াৰ ৰেচিডেণ্ট ইউ আৰ, ইয়াতে আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব। প্ৰথমতে আপোনালোকক কৈ আছোঁ কোনসকল ব্যক্তিৰ এইখন কৰিব লাগিব। এতিয়া আপুনি দেখা পাব ইয়াতে আপোনালোকৰ নেম, জেণ্ডাৰ, ডেট অফ বাৰ্থ অৰ এড্ৰেছ ইন আদাৰ ইফ অৰ লুকিং টু আপডেট এনি অফ দাছ ডিটেইলছ ইন ইয়াৰ আদাৰ প্লিজ। আপোনালোকৰ আধাৰ কাৰ্ডত কোনো ধৰণৰ ডেম'গ্ৰাফি অথবা নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ এইখিনি আপডেট কৰিছে নেকি? যদিহে কৰিছে তেন্তে এতিয়া চাওক আপোনালোকৰ তলত স্ক্ৰলন কৰিব। স্ক্ৰলন কৰাৰ পিছত দেখা পাব ইয়াতে আপুনি এটা অপশ্যন দেখা পাইছে হোৱাট ইট ৱৰ্ক, তলত স্ক্ৰলন কৰিব। আকৌ নেক্সট আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহি যাব। এতিয়া দেখা পাব সম্পূৰ্ণকৈ আপোনালোকৰ প্ৰথমতে ভেৰিফাই কৰিব লাগিব, তাৰপিছত আপোনাৰ ডকুমেণ্ট আপলোড কৰিব লাগিব, তাৰপিছত পে'মেণ্টটো কৰিব লাগিব। প্ৰথমতে ৱেইট কৰিব, এইখন পেজটো ডেস্ক নম্বৰত অ'পেন কৰি লৈ লওঁ। এতিয়া চাওক ইয়াতে ভেৰিফাইত আপোনালোকৰ সকলোখিনি ডিটেইলছটো, আধাৰ কাৰ্ডত যিখিনি দিয়া আছিলোঁ সম্পূৰ্ণকৈ আহি যাব। জাষ্ট আপুনি দেখা পাব ইয়াতে আই ভেৰিফাই ডেট দ্য এবভ ডিটেইলছ আৰ কাৰেক্ট, জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দেখা পাব ইয়াতে নেক্সট, আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব, দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ অলপমান লোডিং ল'ব। লোডিং লোৱাৰ পিছত দেখা পাব ইয়াতে আপোনালোকৰ আপলোড, আপোনালোকৰ আপলোডত আহিব। দেখা পাব ইয়াতে ভেৰিফাই কমপ্লিট হৈ গৈছে। তাৰপিছত নেক্সট প্ৰচেছত আহিব আপোনালোকৰ পে'মেণ্ট। চ' টেকনিকেল ইৰৰ বুলি এটা অপশ্যন আহি গৈছে, জাষ্ট আপোনালোকে দেখা পাইছে আপুনি ভোটাৰ কাৰ্ড, পেন কাৰ্ড যিকোনো এটা আপুনি আপলোড কৰিব। আপলোড কৰাৰ পিছত আপুনি এটা পে'মেণ্ট কৰিব লাগিব। চ' পে'মেণ্টটো কৰাৰ পিছত কিন্তু হৈ যাব। চ' কোনোবা ক্ষেত্ৰত কিন্তু আপোনালোকৰ ইয়াতে জাষ্ট ছাৰ্ভাৰৰ প্ৰব্লেমটো আহিব পাৰে। দেখা পাইছে মোৰ ফোনত কিন্তু ছাৰ্ভাৰৰ প্ৰব্লেমটো অলৰেডি দেখা পাইছে। যদিহে আহে তেনে ক্ষেত্ৰত আপোনালোকে মৰ্ণিং টাইমত কৰিব, কোনো ধৰণৰ অসুবিধা নাই। ডিয়াৰ ভিউৱাৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। যদি অহা ভিডিঅ'টো হেল্পফুল তেনে ক্ষেত্ৰত বন্ধুবান্ধৱসকলে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।